এইবিলাক পৰিছে চকাত চাব পাৰে কুকুৰ মৰা আহি পালো জংঘলৰ ভিতৰেৰে যাম বন্ধু-বান্ধৱীসকল মই অংকুৰ আজি মানে এনেকুৱা এটা ধামাকা ভিডিঅ' হ'বলৈ গৈ আছে মোৰ লগত 2-3 মান লগৰী আহিছে তো আশা কৰোঁ আপোনালোকে ভিডিঅ'টো লাষ্টলৈকে চাই থাকিব এইফালে চাব পৰা মোৰ লগৰী দুজন এইফালে লগৰী চাই মোৰ ক্লাছমেট হয় স্কুলৰ হেল্ল' গাইছ তো ক'ত ঘূৰি ফুৰিম আজি আমি চাম্পা নদী আৰু ক'ত যাম জালুকবাৰী কুকুৰ মৰা তো গাইছ আজি আমাৰ গাঁৱৰ মানে অলপ এইবিলাক পৰিছে চকাত চাব পাৰে এইবিলাক ভিডিঅ' বনাই থকাতে মোৰ ক্লাছমেট এজনে পৰি গৈছে তো গাইছ ভিডিঅ'টো আজি বহুত ধামাকা হ'ব চাই থাকিব শেষলৈকে একেবাৰে জংঘলৰ ভিতৰত চাম্পা নদীৰ কাষত যাম সিহঁতে যাম বুলি কৈ আছে পিছফালে আহি আছে চাবি ভালকে পৰিবি ইয়াতে গা ধুবা ইয়াতে নুধুম আমাৰ তাত এটা নদী আছে না তাতে ধুম আহি পালো জংঘলৰ ভিতৰতে যাম এইফালে চাম্পা নদীটো আছে চাম্পা নদীৰ ওচৰতে আহি পালো তো আমি গৈ আছো চাব পাৰে মোৰ লগতে দুজন ইমান ৰ'দ দিছে না আজি ইমানে বেছি গৰম কি ক'ম ইহঁত বাৰু ঘূৰিলে মানে ইমান সম্ভৱেই নহয় সিহঁতে কৈ আছে যে অলপমান জাগা দেখুৱাই বেৰোৱা অলপ ঘূৰিব বোলে কিন্তু ইমান ৰ'দত অলপ সম্ভৱেই নহয় তাৰপৰা দেখিছোঁ ফাইনেলি আহি পালোঁ এইফালে লগৰে দুজনে চাই আছে আজি দেখিছে আমাৰ ইফালে মানে চাম্পা নদীটো ফাৰ্ষ্ট টাইম দেখিছে বুলি কৈ আছে আৰু সিহঁতে কৈছে পানীটো অলপ কম আছে কাৰণে সিপাৰে যাব বুলি কৈ আছে তো সিপাৰে গৈ একেবাৰে লগ কৰিম নেকি বিশাল কেনেকুৱা লাগিছে বহুত ভাল লাগি আছে ইয়াত গা ধুব মন গৈছে না যোৱা নাই বহুত গা ধুব মন যায় আছে আৰু ইমান গৰমত ন আৰু বিট্টু কেনেকুৱা লাগিছে গাইছ কি কৰিম উপায় নাই মোকতো গা ধুব মন যায় আছে কিন্তু ইমান ডাঙৰ পানী মই গা ধুব নোৱাৰোঁ তো বেলেগ জেগাত তাত চাব তো আমাৰ গাঁৱতে এটা নদী আছে ফুলকুমাৰী বুলি কয় তাতে বোলে গা ধুব বহুত ঠাইত ঘূৰাৰ পাছত বহুত বেছি গৰম লাগিল গৰম লগাৰ কাৰণে এতিয়া আমি তিনিটা গা ধুবলৈ ওলাইছোঁ গা ধুম তো আহি পালোঁ আৰু নদীত সিফালে চাব পাৰে তো ডাইৰেক্ট নদীত গৈ লগ পাম ফাইনেলি নদীত আহি পালোঁ আমি এইফালে বিট্টু আৰু বিশাল গা ধুবৰ কাৰণে ৰেডি যে গা ধুব গৈ আছে বিট্টু কেনে লাগিছে বিট্টু মজা এনজয় পুৰা মজা না ইমান গৰমৰ বতৰত ইমান গৰম লাগছে যে গৰমো একেবাৰে খাতৰানাক গৰম দিছে কি কম গাইছ তো ময়ো এতিয়া গা ধুম আপোনালোকে চাই থাকক অকল চাই থাকক চকাছ আমি তিনিটা পুৰা মজা কৰিছোঁ ইমানে বেছি মজা কৰিছোঁ চাওক ধৰক এনেকুৱা একেবাৰে কিমান মজা কৰি গা ধুই আছে তেনে জীৱনত প্ৰথমবাৰ আজিয়ে নদীত গা ধুইছে এনেকুৱা যেন লাগি আছে ইহঁতক বোলে মোক কৈ আছে চাওক এইফালে বিট্টু গা ধুই আছে এইফালে বিশাল আপোনালোকক কেনেকুৱা লাগছে একদম বঢ়িয়া পানী চাওক না পানী একেবাৰে কেনেকুৱা পানী আপোনালোকে চাব পাৰে আপোনালোককো আহিব মন যাব গা ধুব মন যাব আৰু যদি আহিব মন যাব গাটোৰ নাম কৈছোঁ ভোৰবস্তি হয় ভোৰবস্তি চাব পাৰে হেল্ল' গাইছ কেনেকুৱা অংকুৰ ভাইক ছাপোৰ্ট কৰক বহুত মেহনত কৰি আছে কিন্তু আপোনালোক ভিডিঅ' চাই ছাপোৰ্ট নকৰে ভিডিঅ' চাই এনে গুচি যায় ছাবস্ক্ৰাইব কৰি দিব গাইছ প্লিজ অনুৰোধ কৰিছোঁ মন দিয়ক আপোনালোকে তাতে এনেকুৱা ভাল ব্লগ ভিডিঅ' চাই থাকিব লগতে আপোনালোকে অলপ সহায় কৰক যাতে এনেকুৱা ভাল ব্লগ ভিডিঅ' চাব পাৰে তো আজিলৈ এইখিনি ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ তো নেক্সট ভিডিঅ'ত লগ পাম তো আজিলৈ এইখিনিয়ে বাই গিলি ওলা বিশাল ক'ত ৱা পুৰা মানে পানীৰ ভিতৰত সোমাই আছে কেনে লাগে পানীৰ ভিতৰত মজা একেবাৰে নতুন পৃথিৱীত সোমাই থকা ময়ো একবাৰ সোমাম সোমালোঁ 1 2 3